কবিতাৰ শিৰোনাম তোমাক ভাল পাওঁ। লিখিছে জ্ঞানজ্যোতি গগৈ, পাঠ কৰিছে সুমি নাৰ্জাৰী। তেওঁ আহিছিল আজি শুভ্ৰ আৱৰণে আৰু কৈছিল মোৰ কাণে কাণে, মই তোমাক বহুত ভাল পাওঁ বুলি। বাঢ়িছিল জানা মোৰ বুকুৰ ধপধপনি, উশাহবোৰ যেন ছুটি হৈ পৰিছিল, আশাবোৰ যেন হেঁচা মাৰি ধৰিছিল, সপোনবোৰ উৰিছিল জোনাকী হৈ। শুই পৰিছিল মোৰ দুবাহুৰ মাজত দূৰ আকাশৰ তৰাগণি। মই যে মাথো চাই ৰৈছিলোঁ জোনাক ভৰা তেওঁৰ মুখনি। লাজুকী হাঁহিটি মাৰি বাৰে বাৰে সুধিছিল মোক, ভাল পোৱা নেকি? আৰু মই কৈছিলোঁ বুকুৰ মাজত সাৱটি, মই তোমাক বহুত ভাল পাওঁ বুলি, বহুত ভাল পাওঁ বুলি।